নমস্কাৰ সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু এতিয়া সময় হৈছে প্ৰায় 10টা আৰু মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰিব ল'লোঁ ভাবিছোঁ এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু সেই সম্পূৰ্ণ ভিডিঅ'টো সকলোৱে চাই যাব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিলে আৰু আজি হৈছে দেওবাৰ আৰু সেইকাৰণে ৰাতিপুৱা সোনকালে কাম বন কৰি আজৰি হ'লোঁ আৰু ভাবিছোঁ ভিডিঅ' এটা ষ্টাৰ্ট কৰি দিওঁ সোনকালে আৰু দিনটো কি কৰোঁ কি নাই অকণমান দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চাই যাব আৰু শেষত এটা ধুনীয়া মন্তব্য দিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে ব'লক দেৰি নকৰে আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আহি গ'লোঁ পাকঘৰলৈ আৰু বনালোঁ মই পোলাও প্লেইন পোলাও বনাইছোঁ মই ভেজিটেবল ইয়াত এড কৰা নাই প্লেইন পোলাও বনালোঁ আৰু পটাপট বনালোঁ যিহেতুকে ৰাতিপুৱা খাম সেইবাবে ৰাতিপুৱা প্ৰায় 10 বাজিব হ'ল এতিয়া আৰু চিকেনো বনালোঁ সেইকাৰণে অলপমান দেখাব নোৱাৰিলোঁ আৰু এতিয়া খাবলৈ লৈছোঁ খাই বৈ আজৰি হ'লোঁ আৰু এতিয়া যাবলৈ লৈছোঁ এফালে গৈ লওঁ তাৰপিছত আপোনালোকক কৈ আছোঁ আৰু আমি আহিলোঁ আজি মামাৰ ঘৰলৈ আৰু মই ভাবিছোঁ ওচৰৰ পৰিৱেশটো অকণমান দেখাই দিওঁ ঘৰৰ চৌপাশটো আৰু এয়া মানি প্লেনৰ গছ হয় আৰু ফুলখিনিও আপোনালোকে দেখাম বিৰাট ধুনীয়াকৈ লাগি আছে সঁচাকৈ বিৰাটেই ভাল লাগিছে ইমান ধুনীয়া ফুল ঘৰৰ আগফালে যদি ফুল থাকে মনটো খুবেই ভাল লাগে আৰু ইমান ধুনীয়া ফুল এতিয়া অকণমান বাহিৰলৈ ওলাই আহিছোঁ মানে ৰাস্তাৰ ফালে বিৰাটেই গৰম পৰিছে ইয়াত আৰু আগফালৰ পৰিৱেশটো ইমান ধুনীয়া আগফালে আছে এখন ডাঙৰ পথাৰ আৰু এয়া আৰু আগফালে পথাৰখন এফালে নাৰিকলৰ ঘৰ পৰিৱেশটো খুবেই ধুনীয়া আৰু আৰু আমাৰ ল'ৰাটোৱে খেলি আছে এফালে খুব ভাল পাইছে সি ইমান দিনৰ মই ঘৰৰ পৰা ওলাইছোঁ যিহেতুকে আৰু ঘৰৰ কামত এনেকৈ টাবত ফুল লগাই থৈছে নানা ধৰণৰ ফুল খুব ভাল লাগে এতিয়া আপোনালোকৰ লগত অকণ শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া ঘৰলৈ যাবলৈ হ'ল ঘৰত গৈ লগ পাই আছোঁ আৰু পাৰিলে ঘৰ আহি পালোঁহি আজি বহুত গৰম পৰিছিল সেইবাবে ভিডিঅ'টো ইমান কৰিব নোৱাৰিলোৱেই আৰু ল'ৰা ছোৱালীৰ লগত গ'লে জানেই নহয় কিমান কষ্ট হয় সেইবাবে ভিডিঅ'টো কৰাই নহ'লে ভাবিছোঁ এতিয়াই অকণমান স্কিনখন ক্লিয়াৰ কৰোঁ তাকে অকণ দেখাওঁ আপোনালোকক শিকিলোঁ এয়া মই লৈছোঁ অকণমান আলু আলুখিনি বিচনাত ভালকৈ মাৰি লৈছোঁ আৰু ইয়াতে দিম মই গাখীৰৰ খৰ আলু আমাৰ স্কিনখনৰ কাৰণে খুবেই ভাল হয় ক'লা যিবোৰ ডাৰ্ক চাৰ্কেল কৰে সেই কাৰফুৰৰ পৰা আমাৰ ছালখন উজ্জ্বলতা আহে সেইকাৰণে আমি আলুটো লগাবই লাগে স্কিনখনত যিহেতু ঘৰুৱা বস্তু হয় আৰু ইয়াতে দিম মই ডাবৰ গোলাবাৰী এইটো মই দি দিম আৰু ইয়াতে দিম মই পতঞ্জলী এল'ভেৰা জেল এইটো এল'ভেৰা জেল কেশৰ চন্দনৰ দি বনোৱা হয় এইটো মই দিম ইয়াতে আৰু এইখিনি ভালকৈ মই চেপি ল'ম এয়া ভালকৈ মই হাতেদি চেপি লৈছোঁ আৰু এতিয়া মই গোটেইখিনি মিশ্ৰণ ইয়াতে মই এড কৰি দিম ইয়াতে মই এল'ভেৰা জেল অলপমান ডেৰ চামুচমান জোখাই দি দিছোঁ আপোনালোকৰ নিজৰ প্ৰয়োজন অনুসৰি লৈ ল'ব এয়া মই এল'ভেৰা জেল দি দিওঁ আৰু ইয়াতে ডাবৰ গোলাবৰ দি দিম মই ইয়াতে স্কিনখন গোটেইকেইটা বস্তুৱে চাফা কৰে যিহেতুকে সেইকাৰণে এইখিনি গোটেইখিনি মই দি লৈছোঁ ইয়াতে আৰু স্কিনখনৰ উজ্জ্বলতা বঢ়াই এইখিনি ভালকৈ মই মিক্স কৰি লৈছোঁ আৰু প্ৰায় 2 মিনিটমানৰ সময়ৰ কাৰণে মই এইখিনি ৰাখি থওঁ এইখিনি ভালকৈ মিক্স কৰা মই হৈ গৈছেগৈ আৰু এইখিনি মই অলপমান সময় ৰাখি থ'ম আৰু কপাহৰ সৈতে গোটেই মুখখন মই চাফা কৰি ল'ম এয়া মই লৈ লৈছোঁ আৰু এতিয়া মুখখনৰ চাৰিওফালে মই লগাই দিম ডিঙিলৈকে খুবেই ভাল হয় আৰু গৰমৰ দিনকেইটা বিশেষকৈ এনেকৈ স্কিনখন অকণ কেয়াৰ কৰিব লাগে তেতিয়া স্কিনখন উজ্জ্বলতা বাঢ়ে নহ'লে খুব ড্ৰাই হৈ যায় সেইবাবে আৰু এতিয়া মই এইখিনি সানি লওঁ আৰু
এতিয়া ভালকৈ মই মুখখনা সানি ল'লোঁ আৰু এতিয়া মই 10 মিনিট সময়ৰ কাৰণে ভালকৈ ৰাখি দিম আৰু তাৰপিছত কুকমিয়া পানী সৈতে ধুই ল'ম তেতিয়াহ'লে আজি ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভিডিঅ'টো চাই আজি ভাল লাগিলে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব